shine bright up all night. We're never slowing down. Fall in love, drunk mistakes, we're bound to. Good morning. Welcome to the other song, Monday. আজি আমি আকৌ গেষ্ট হাউচৰ পৰা ৰেডি হৈছোঁ ওলাই যাবলৈ, যিটো এটা ৰেডি হ'ল। এতিয়া ভাইটিৰ ঘৰত ব্ৰেকফাষ্টটো কৰোঁগৈ, আমি ব্ৰেকফাষ্টটো খাওঁ। তাত যিটো এটা গাড়ীত উঠিলে আমি এইটো গেষ্ট হাউচতে থাকিলোঁ, বৰ সুন্দৰ গেষ্ট হাউচটো। গেষ্ট হাউচটোলৈ আকৌ আহিম, বৰ ধুনীয়া ভাল লাগিছে গেষ্ট হাউচটো। এইটো ৰেণ্টো গাড়ীত বহিলে জোতা পিন্ধিব জানো আপুনি, অঁ পিছফালে ভাইটো এনেই আপোনাৰ অসুবিধা থাকে। ঠিক আছে, আমি গাড়ীত উঠিছোঁ। ঠিক আছে, গামোচাখনে পিছপিনে দি দিম, ৰ'ম। আমি এতিয়া ব্ৰেকফাষ্ট খাই লৈছোঁ, এয়া চিৰাত ধুই চব খাই শেষে হ'ব। অসমীয়া ব্যঞ্জনটো খাইছোঁ, আমি এটা দৈ আৰু চিৰাৰ গুড় ঘৰত বনোৱা, সঁচাকৈ সুন্দৰ লাগিছে, এটা সুন্দৰ পৰিৱেশ আপোনাৰ একদম দৈ। আমি খাই মেলি আমি ষ্টাৰ্ট দিম, মেচি ৰেডি হ'লে ড্ৰেজিং কৰি আমি গৈ আছোঁ এতিয়া গুৱাহাটী। গুড মৰ্ণিং, আমি ষ্টাৰ্ট দিলোঁ। আমি খাই বৈ ধুনীয়াকৈ চিৰা দৈ জলপান খাই লোকেল তুমি একাপ খাই ল'লে গেষ্ট হাউচ এইটো আমি বাইবেল দি আহিলোঁ। এতিয়া এইপিনে আমাৰ ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ ওপেন পেণ্ডেল ONGC বিহু পেণ্ডেল নিৰ্ভয়েছ শিৱসাগৰ। এইখিনি কি হয়, এইটো ফাইনেন্স অফিচ, এইটো আমাৰ ইণ্ডিয়ান অফিচ, এতিয়া আমি পূৰ্বাঞ্চল এমপ্লয়েছ গেট পাৰ হ'লোঁ, গেট পাৰ হ'লোঁ এতিয়া লেফ্ট চাইডে গুচি যাব, লেফ্ট চাইডে লেফ্ট আহি পালোঁ গোলাঘাট। এতিয়া চাহ খাবলৈ আহিছোঁ আমি, দোকানতো গাড়ী চাৰি নকটাকৈ আছে, গোটেইটো খেতি পথাৰত পুৰা বিজি। পুলিবৰত আছে এক্সুৱেলি, পুলিবৰত এঠাৰ পৰা ডাইৰেক্ট আহিছে গোলাঘাটৰ পৰা। আমি এতিয়া দৰ্শনদাৰ ঘৰলৈ গৈ আছোঁ। ঠিক আছে, বাই বাই, ফোন কৰিম কাইলৈ কি হয় অহা যোৱা, প্ৰগ্ৰেমটো মিলিব লাগিবতো, আকৌ ভূপেন দা উঠিব আছে, কি হয় ক'ব নোৱাৰি। চাইছে ল'ৰা চাইছে, কিন্তু এই আণ্টি এগৰাকীৰ ঘৰত সোমাইছোঁ আমি, মনোজৰ একদম নিজৰ ঘৰৰ নিচিনা। আপুনি মাতি মাতি এইটো সৰুটো ত্ৰিদীপ খাওঁ, অসমৰ বিখ্যাত ফুটবলাৰ, ডাঙৰ ল'ৰা দশমাৰ কোৱাই নাই, সৰু সৰু থাকোঁতে আৰু দুটাই খেলে বাৰু, কিন্তু হ'লেও দেখিবলৈ ইমান ধুনীয়া লাগিছিলে, আৰু ইয়াৰ আউটভিউটো বৰ ধুনীয়া। এইটো ইয়াত এটা ডাঙৰ পুখুৰী আছে,
আৰু এই পুখুৰী বৃহৎ পুখুৰী এটা খুব ধুনীয়া এটা সুন্দৰ পৰিৱেশ আৰু তাৰ মাজতে আমি আহি পৰিছোঁহি। আজি আমি যি নেকি গুৱাহাটীলৈ যাম খেলৰ কাৰণে আমি গৈছোঁ এক্সিবিশ্যন ফুটবল গোটেই খেলুৱৈসকল আমাৰ লগতে আছে আৰু আমি আহিছোঁ এজন দাদা এজনৰ ঘৰলৈ। তেওঁ প্লেয়াৰ হয় তেওঁ আৰু এতিয়া আমাক মানে ভাত খাবলৈ নোপোৱা কাৰণে তেখেতে গালিয়ে পাৰি আছে জিতুনা অলরেডি ললে ঘরটো ধুনিয়াকে জুবিনৰ এখন দোকান এখন আছিল নেকি আহিবলৈ গাখীৰ আগলৈ গ'লে আৰু ধুনীয়াকৈ পাবা শাক পাচলিৰ দোকান কিছুমান আছে আৰু সেই কিতা জখলা মানে মেইন চেণ্টাৰটো আছে। আমি এতিয়া গুৱাহাটীত সোমাইছোঁহি ছয়মাইল পালোহি এতিয়া আমি গৈ আছোঁ আৰু এইখন ছয়মাইলৰ ব্ৰিজখন আৰু ধুনীয়া বতৰ আজি বতাহ গৰম সুন্দৰ পৰিলে। আজিকালি মেইন কথা হ'ল কি সন্ধিয়াবেলা খুব ট্ৰেফিক জাম হয় মানে অলপ চলাবলৈও চালকৰ অলপ অসুবিধাটো কৰিবলগীয়া হয় সেই বুলি ট্ৰেফিক ৰুলছ মানি চলাতে বিশেষভাৱে এইটো সময়ত ট্ৰেফিক মানে খুব বেয়া প্ৰব্লেম বহুত সময় ইয়াতে বহুত সময় যায়গৈ তাৰমানে। আমি এতিয়া বৰ্তমান ট্ৰেফিক জামত ফচি আছোঁ আগৰখিনি আমি পিছত দেখুৱাই আছোঁ। থেংক ইউ। জাতীয় সংগীত বজালে বেছি ভাল ভাত ভাত
I'm going to go to the house. Style.